Hello everyone, aru aji ma apunalokor logot share korim moi mor 5th month pregnancy er eta dinot ki ki khabole chesta koru aru ratipua mur hodai ek glass gorom panire din tu arambho hoy aru tar pasot moi eta ba duta khejur khau aru khai loi moi olop man khus karu jate mur body tu olop fresh feel hoy aru tare pasot ahigol mur ratipura khaddor homoy aru aji ratipam bhator logot asil mur salad koni tar pasot kol bhaji mugor torka আৰু এপিস নেমু টেঙা লগতে মাছৰ জোল আৰু আজিৰ দিনটো মই সম্পূৰ্ণভাৱে ফ্ৰী আছিলোঁ মোৰ কাম নাছিল গতিকে মই ভাবিলোঁ কি এটা ভিডিঅ' কৰি আপোনালোকক দেখাই দিওঁ যে মই এটা দিনত কি কি খাবলৈ চেষ্টা কৰোঁ আৰু তাৰ পাছত ভাত পানী খাই মই ধুনীয়াকৈ অলপ ৰোড ল'বলৈ ওলাই আহিলোঁ আৰু মই যিমান পাৰোঁ হেলথি ফুড এড কৰিবলৈ মোৰ চেষ্টা কৰোঁ মোৰ খাদ্যখিনিত আৰু এয়া ঘৰৰে শাক মায়ে আজি বনাব আৰু তাৰে কিছু সময় পাছত এয়া মই ধুনীয়াকৈ কমলা কাটি ললোঁ আৰু কলিজাৰ লগত লঘেয়া খালোঁ তাৰপাছত ডিভাইন কালেকশ্যনৰ অলপ কিবা কিবি অৰ্ডাৰ পেক কৰিবলগীয়া আছিল সেয়া পেক কৰিলোঁ আৰু তাৰপাছত মোৰ এটা একদম বেয়া বস্তু খাব মন গ'ল সেয়া হ'ল চিংৰা গতিকে চাহৰ লগত চিংৰা খালোঁ আৰু আজি দুপৰীয়াৰ সাজত আছিল সৰু আলু ভাজি ঘৰৰে শাক কণী লগতে চাটনি দালি আৰু মাছৰ জোল নেমু টেঙা পিচ লওঁ যদিও একদম কম খাওঁ বাকী আপোনালোকে মোক কমেণ্টত জনাবচোন আৰু কি কি হেলথি ফুড মই এড কৰিব পাৰোঁ আৰু গধূলি মই এয়া গাখীৰ এগিলাচ খাওঁ কেচৰ দি আৰু ৰাতি মই একদম চিম্পল দালি আলু পিটিকা ভাত খাওঁ আৰু এয়াই আছিল মোৰ এদিনত কি কি খাওঁ থেংক ইউ ফৰ ৱাচিং